আৰু চাই লওক প্ৰাইম টাইম 18ৰ হেডলাইনছ বিশ্ব দৰবাৰলৈ অসমীয়াৰ সূৰ্য বীৰ্যৰ প্ৰতীক বীৰ লাচিত বৰফুকন জোৰহাটৰ হলঙা পাৰত সূৰ্যৰ প্ৰতিমূৰ্তি উন্মোচন কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে মেলেং মেটেলি পথত বিশাল জনসভাত 18,000 কোটি টকাৰ প্ৰকল্পৰ মুকলি তথা আধাৰশিলা স্থাপন কৰিলে প্ৰধানমন্ত্ৰীয়ে কাজিৰঙাৰ ব্ৰেণ্ড এম্বাছাডৰ ওপৰত প্ৰধানমন্ত্ৰী মোদী কাজিৰঙাক উচ্চ প্ৰশংসা কৰি এবাৰ আহিবলৈ আহ্বান নৰেন্দ্ৰ মোদীৰ 100টা ভিডিঅ' আৰু ফটো আপলোড কৰি কাজিৰঙাত এপাক মাৰিবলৈ বিশ্ববাসীক আহ্বান জনালে মোদীয়ে কাজিৰঙাৰ পৰ্যটনলৈ নতুন দিগন্ত পুৱাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হাতী ছাফাৰী জীপ ছাফাৰীৰে 2 ঘণ্টা 35 মিনিট সময় প্ৰধানমন্ত্ৰীৰ কাজিৰঙা সফৰ উত্তৰ পূবৰ স্থল পৰিবহণ খণ্ডত গুৰুত্বপূৰ্ণ সংযোজন অৰুণাচলৰ চেলা সুৰংগ পথ দেশবাসীৰ বাবে মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 6খন ৰাজ্যৰ 55,600 কোটি টকাৰ প্ৰকল্পৰ মুকলি তথা আধাৰশিলাও প্ৰধানমন্ত্ৰীগৰাকীয়ে স্থাপন প্ৰধানমন্ত্ৰী মোদীৰ আজি ছুপাৰ ছেটাৰডে একেদিনাই 4খন ৰাজ্যত প্ৰধানমন্ত্ৰীৰ ব্যস্ত সূচী 5:45 কাজিৰঙাৰ হাতী ছাফাৰীৰে আৰম্ভ হোৱা কাৰ্যসূচীৰ নিশা অন্ত পৰিব কাশীৰ বিশ্বনাথ মন্দিৰত পূজা অৰ্চনাৰে 5 বছৰলৈ কৃষকৰ উৎপাদিত সামগ্ৰী ন্যূনতম সমৰ্থন মূল্যৰ নীতি কেন্দ্ৰৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে মোদী চৰকাৰৰ মাষ্টাৰ ষ্ট্ৰোক মাহজাতীয় শস্য আৰু কপাহৰ ওপৰত দিলে MSP গেৰাণ্টি এঘাৰ মাৰ্চত ঘোষণা হ'ব কংগ্ৰেছৰ অসমৰ প্ৰাৰ্থী তালিকা 11 মাৰ্চৰ পুৱাই দিল্লীত উপস্থিত হ'বগৈ ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়া 3টা সমষ্টিত মিত্ৰ দলক এৰি দিয়া 11টা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ সাজু কংগ্ৰেছ বৰপেটা দুলু আহমেদে নিৰ্বাচন খেলাৰ কথা ঘোষণাৰ পিছত গুৱাহাটীত অসম জাতীয় পৰিষদৰ বৈঠক দুলু আহমেদে অজাপ ত্যাগ কৰাৰ সম্ভাৱনাকে ধৰি নিৰ্বাচনক লৈ আলোচনা অজাপ নেতৃত্বৰ সভাত নিশ্চিত হ'ব লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব BPF-এ ঘোষণা BPF-ৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ 2টা সমষ্টিতেই BPF জয়ী হ'ব বুলি দাবী কৰি হাগ্ৰামা মহিলাৰীয়ে এইবাৰ কেন্দ্ৰীয় চৰকাৰত BPF-ৰ এজন মন্ত্ৰী থাকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে চৰকাৰৰ ভিতৰত থাকিলে সকলো জাতি জনগোষ্ঠীৰ সমস্যা সমাধান হ'ব বুলি কৈ হাগ্ৰামা মহিলাৰীয়ে প্ৰমোদ বড়োক আক্ৰমণৰ লক্ষ্য কৰি লয় দলৰ মজিয়াতে অৱহেলিত জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰী আম্পাৰীৰ কাৰ্যালয়ত খং কিয় বুজাৰি আবেগে হৈ পৰিল 8 বাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী বঙাইগাঁও এৰি দিল্লীলৈ যোৱাত হোৱা তাপতি ফণীভূষণৰ কাইলৈ অগপয় ঘোষণা কৰিব 2 সমষ্টিৰ প্ৰাৰ্থী